वेलकम बैक टू माय यूट्यूब चैनल मोर चैनल आपनालोक आटाइके आको एबार अन्य এটা নতুন ভিডিওলৈ স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলো ভালে আছে। বৰ্তমান মই ভালে আছোঁ। আজি এতিয়া ৰাতিপুৱাই সোনকালে ভিডিওটো আৰম্ভ কৰিছোঁ। ঘৰৰ কামবিলাক কৰি আজৰি হ'লোঁ, গা পা ধুই আজৰি হ'লোঁ। ভাবিলোঁ এতিয়া ভিডিওটো আৰম্ভ কৰোঁ। বহুদিন ব্লগ বনোৱা নাই, সেইবাবে বনাইছোঁ। আপোনালোকে চাই থাকিব ভিডিওটো। যিমান পাৰোঁ দেখুৱাবলৈ চেষ্টা কৰিম, দিনটো কেনেকৈ কি কৰি সময়বোৰ পাৰ কৰোঁ। সেইবাবে ভিডিওটো আৰম্ভ কৰিছোঁ। আৰু আপোনালোকে যদি মোৰ ভিডিওবোৰ চাই ভাল পায় তেনেহ'লে প্লিজ লাইক কৰিব, কমেণ্ট কৰিব, বহুত বেছি শ্বেয়াৰ কৰি দিব। আৰু আপুনি যদি মোৰ চেনেলটো নতুনকৈ আহিছে তেন্তে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো টিপি অল কৰি দিব। তেতিয়াহে মোৰ আহিবলগীয়া নতুন ভিডিঅ' নটিফিকেশ্যনবিলাক আপোনালোকে আগতীয়াকৈ পাই থাকিব। আৰু এতিয়া যিহেতু কাম বনবিলাক কৰি আজৰি হ'লোঁ, গা পা ধুই আজৰি হ'লোঁ। আৰু এতিয়া আমি ৰাতিপুৱা জলপান খাম বুলি ভাবিছোঁ। দুপৰীয়া এই ভাত খাব পৰাকৈ ওচৰৰে মাহী এগৰাকী আহিব, সেইবাবে বোলো ভাত লগতে খাম, এবাৰে খাম। এতিয়া জলপান খাই লওঁ বুলি ভাবিছোঁ। কালি পাপাই বজাৰৰ পৰা বাঁহৰ চুঙা দৈ এটা আনি থৈছিলে, তাকে খাম এতিয়া জলপান। এতিয়া মই জলপান ঠিক কৰোঁগৈ আৰু আপোনালোকক মই এটা মুড়ি জলপান খোৱা এটা টিপছ দিম। আপোনালোকে ভিডিঅ'টো চাই থাকক। তেনেহ'লে ব'লক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু মই মুড়ি জলপান খোৱা টিপছটো আপোনালোকক দেখাওঁগৈ। আৰু আজি ৰ'দ ওলাইছে, চাওকচোন ৰ'দ ওলাইছে বহুত দিনৰ মূৰত। কালি পিছবেলা অকণমান ৰ'দ ওলাইছিলে, এতিয়া ভালেখিনি কাপোৰ শুকুৱালোঁ, ধুই কাপোৰ শুকোৱা নাছিলে। আজি এতিয়া এইখিনি ধুব লাগিব। কি বুলি কয়, মই চাহপাত দি থৈছোঁ, দেৰিকৈ ধুব লাগিব। এইখিনি ধুলোঁ, এইখিনি চাহপাত দি থৈছোঁ, এইখিনি ধুম। এতিয়া ব'লক জল্দি মই জলপান ঠিক কৰোঁ, আপোনালোককো দেখাওঁ ব'লক। এতিয়া মই গামলা এটাত পানী লৈছোঁ আৰু সেই পানীখিনিতে মই মুড়িখিনি দি দিছোঁ। এতিয়া মই মুড়িখিনি পানীত সম্পূৰ্ণ ডুব যাবলৈ দিম। আচলতে মুড়ি বনাওঁতে যিহেতু বালি ব্যৱহাৰ কৰে, মুড়িৰ গাত বহুতো বালি লাগি আহে, আপোনালোকে মন কৰিবচোন। আৰু এনেদৰে মুড়িখিনি যেতিয়া ধুই লৈ খাব পানীত, এইখিনি এতিয়া ধোৱা হৈছে আচলতে মুড়িখিনি যেতিয়া ধুই লৈ এনেকৈ পানীটো চেপি খাব, তেতিয়া আচলতে মুড়িখিনি সম্পূৰ্ণ চাফা হৈ যায় আৰু খায়ো ভাল লাগে আৰু পেটৰ কাৰণেও ভাল, যিহেতু লেতেৰা বস্তুখিনি আঁতৰি যায় বালিখিনি। এতিয়া মই আপোনালোকক দেখাইছোঁ পানীখিনি, চাওক কিমান লেতেৰা পানী এইখিনি পানী যদি সৰু ল'ৰা ছোৱালী পেটৰ ভিতৰলৈ যায় আৰু আমাৰ ডাঙৰ মানুহৰ কাৰণেও বেয়া দিয়কচোন। আৰু আপোনালোকে পৰাপক্ষত এনেকৈ মুড়ি ধুই লৈ খাব, তেতিয়া ভাল। আৰু এতিয়া বাঁহৰ চুঙাৰ দৈ, এতিয়া দৈখিনি মই উলিয়াই লওঁ, এইটো গামলাটোতে উলিয়াই লওঁ। এতিয়া আমাৰ ৰাতিপুৱা জলপান ৰেডি হৈ গ'ল। আপোনালোকৰ দেখি খাওঁ লাগিছেনে বাৰু? এতিয়া যিহেতু বিহুৰ বতৰো নহয়, এনেদৰে দৈ গাখীৰ গুড়ৰ সৈতে যিকোনো জলপান খাবলৈ পালে খুব ভাল লাগে, নহয়নে বাৰু? ৰ'দ চাই কাপোৰ মেলিবলগীয়া আছে। ৰ'দটো এবাৰ ওলাইছে, এবাৰ সোমাইছে। ৰ'দ চাই ভালকৈ দিয়ে নে? মই ৰাতিপুৱা সোনকালে ধোৱা কাপোৰখিনি শুকালে, পিছবেলা ধোৱা দেৰিকৈ ধোৱা কাপোৰখিনি শুকুৱাই নাই। এইখিনি ভালকৈ শুকুৱাই নাই, অকণমান সেমেকিয়ে আছে, জানো শুকাইগৈ নে নুশুকাইগৈ। এতিয়া ভাত বনাই আছোঁ। এতিয়া ভাত পানী বনাই অৱশ্যে হ'লেই, অকল মাংসখিনি হ'বলৈ বাকী আছে। মায়ে ভাত দাইল ভাজি বনালে, মই মাছ আৰু মাংসটো বনাইছোঁ। এতিয়া কাপোৰখিনি লৰাই আলোঁ, অকণমান ৰ'দ চাই কাপোৰখিনি মেলিলোহি। তাৰপিছত এতিয়া নৰসিংহ আগ কেইটামান লৈ যাওঁ মাংসত দিবলৈ। হৈ যাব এইকেইটাই, অকল এখন চব্জিতহে দিবলৈ লাগে, মাংসত দিব নালাগে। মাছ অকল ফ্ৰাই কৰিম, জোল বনোৱা নাই যে, সেইকাৰণে এইকেইটাই হৈ যাব। আমাৰ এতিয়া দুপৰীয়া সাঁজ ৰেডি হৈ গ'ল। ভাজি আছে কল পচলা, বুট আৰু আলু ভাজি, মাছ ফ্ৰাই, মাছৰ পেটু ভাজি, আৰু এইফালে আছে মাংস, ব্ৰইলাৰ মাংস, আৰু এইফালে অকণমান চালাড কাটি লৈছোঁ, তিয়ঁহ, পিঁয়াজ, টেঙা, আৰু এইফালে আছে একেবাৰে চিম্পুলকৈ দাইল বনাইছিলোঁ। এতিয়া ভাত খাই লওঁ চবেই লগে ভাগে। এইফালে মা পাপা মাহীহঁতে ভাত খাবলৈ আৰম্ভ কৰিলে, আমিও খাই লওঁ, খাই বৈ লগ পাই আছোঁ। ভাত পানী খাই আজৰি হ'লোঁ আৰু গুপগুপকৈ ইমান গৰম এটা পৰিছে নহয়। মাহীও ভাত পানী খাই গ'ল। এতিয়া মই এই চাদৰীখন দহি কৰি আছোঁ, অকণমান দীঘলকৈ কৰিছোঁ। এইখিনি কৰি লওঁ, অলপ পিছত আমি মই ফুৰিবলৈ যাম। বা আৰু ভিনদেউ আহি আছে ঘৰৰ পৰা, বা আৰু ভিনদেউ যাব, আমি দুজনীও যাম, মা আৰু মই। আৰু মাহীহঁতৰ ঘৰলৈ যাম, পোৱালি বাৰ্থডে আছে। জানো বতৰে কি কৰে, বৰষুণ দিবও পাৰে, ইমান গুপগুপকৈ গৰম এটা কৰিছে, হয়তো গধূলিকৈ বৰষুণ দিবও পাৰে। গধূলি আগে যাম আৰু আমি। বৰষুণ দিব বুলি কৈছিলোঁ, চাওকচোন ইমান ডাঙৰ দবা পিটা বৰষুণ দিছে। আমি এতিয়া মাহীহঁতৰ ঘৰলৈ যাবলৈ ওলাই মেলি ৰখি আছোঁ, বৰষুণ এৰক এৰককৈ।
ৰাস্তা একেবাৰে ধুঁৱলি কুঁৱলি দেখাইছে আৰু বৰষুণ ইমানেই ডাঙৰ বৰষুণ দিছে নহয়, কাৰো মাত কোনেও নুশুনে আৰু। বৰষুণৰ মাজে মাজে আহি মাহী ঘৰ পালোহি। এয়া কেক কাটিবলৈ লৈছে, আমি গৈ পোৱালে কেক কাটিবলৈ ৰৈ আছিলে। এইফালে পোৱালি ৰেডি হৈ গ'ল। সেইদিনাখন মাহী ঘৰত আৰু ভিডিঅ' কৰা নহ'লেই, আৰু আহিলেও আজি কিমান দিন হ'ল ঠিক নাই, এমাহমানেই হ'ল চাগে। মই আজি আকৌ এতিয়া ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ। পিছৰখিনি সেইদিনাখন সিমানতে সমাপ্ত। আচলতে কি হ'ল, যাবৰ সময়তে ঘৰত ওলাই লৈছোঁ আৰু ইমান দবা পিটা বৰষুণ যাক অকণমান পাতলীয়া হওঁতে আমি ওলাই গ'লোঁ যেনে তেনে। তাত গৈ চাহ খাবলৈ পোৱা নাই আৰু, বৰষুণ লাহেকৈ দিলে আৰু ভাত পানী খাই আজৰি হওঁ মানে ইমান ডাঙৰ বৰষুণ নহয়। যেনে তেনে আহিলোঁ আৰু ৰাস্তাত ৰৈ আহিছোঁ, গাড়ী চলাব পৰা নাই, ইমান ডাঙৰ বৰষুণ। ৰাতি 12টামান বাজিলে আমাৰ ঘৰ আহি পাওঁতে। তাৰপিছত এনেকৈ ভিডিঅ'টো এইটো কৰিমকৈ থাকি গৈছে। মই ভাবিলোঁ আজি ভিডিঅ'টো ইমান দিন হ'ল বনাই থৈছোঁ, এমাহমানেই হ'ল, ভিডিঅ'টো শেষ কৰি আপোনালোকৰ মাজলৈ আগবঢ়াই সেইবাবে আজি আকৌ ভিডিঅ'টো কৰিছোঁ। এতিয়া শেষত ভাবিছোঁ আপোনালোকক এটা ৰেচিপি দিওঁ। ৰেচিপিটো হৈছে একেবাৰে চিম্পুল ৰেচিপি, হয়তো আপোনালোকে এনেদৰে বনাই খাইছে বহুতে নাই খোৱা। যদি নাই খোৱা বনাই খাই চাব। ছজিনা পাতৰ লগত হাঁহৰ কণী বনাম, একেবাৰে চিম্পুল হয়, ইজি হয়। মই বস্তুখিনি অলৰেডি যোগাৰ কৰিয়ে ল'লোঁ। এতিয়া আপোনালোকক দেখাওঁ কি বস্তু যোগাৰ কৰি লৈছোঁ আৰু কেনেকৈ বনাওঁ। ব'লক আৰু ভিডিঅ'টো আপোনালোকে শেষলৈকে চাই থাকক। এয়া মই ছজিনা পাতখিনি আনি ধুই মেলি চাফা কৰি ল'লোঁ। আৰু এইফালে কণী আলুকেইটাও বইল কৰি এনেকৈ কাটি ল'লোঁ ধুনীয়াকৈ জোখত।
আৰু এতিয়া আমাক বাকী কি বস্তু প্ৰয়োজন হৈছে চাওঁ আহকচোন। এয়া এটা মিডিয়াম চাইজৰ পিঁয়াজ কাটিলোঁ, এটা ডাঙৰ চাইজৰ বিলাহী লৈছোঁ, জিৰা সৰু চামুচে এচামুচ, আদা নহৰু বটা ডাঙৰ চামুচৰ জোখাৰে এচামুচ লৈছোঁ। এতিয়া আমি বনাবলৈ ষ্টাৰ্ট কৰিব লওক। এতিয়া মই কেৰাহী পাতি তেল গৰম হ'বলৈ দি ইয়াত মই এতিয়া কণীকেইটা আগে ফ্ৰাই কৰি ল'ম। কণীকেইটা ফ্ৰাই কৰোঁতে মই অকণমান হালধি সানি দিছিলোঁ। এতিয়া মই আলুকেইডোখৰ ফ্ৰাই কৰি ল'ম। আলুকেইডোখৰ ফ্ৰাই কৰোঁতেও মই হালধি সানি দিছোঁ। এতিয়া আলুকেইডোখৰ ফ্ৰাই কৰা হৈ গ'ল। এতিয়া মই কাঢ়ি লৈছোঁ। আলু কণী দুইখিনি আগতীয়াকৈ ফ্ৰাই কৰি লৈছোঁ। এতিয়া জিৰাখিনি দি দিছোঁ, অকণমান জিৰাখিনি ফুটিবলৈ দিছোঁ। এতিয়া মই ইয়াত কাটি লোৱা পিঁয়াজখিনি দি দিছোঁ। এতিয়া পিঁয়াজখিনি মই দি লৈ অকণমান গল্ডেন ব্ৰাউন হোৱালৈকে পিঁয়াজখিনি ভাজি ল'ম। এতিয়া আদা নহৰুখিনি দি দিছোঁ। এতিয়া মই আদা নহৰু কেঁচা গোন্ধ যোৱালৈকে এইখিনি আকৌ অলপ ভাজি ল'ম। এতিয়া মই ইয়াত প্ৰয়োজন অনুসৰি হালধি ব্যৱহাৰ কৰিছোঁ। আৰু সোৱাদ অনুসৰি ডাঙৰ চামুচৰ জোখাৰে এচামুচ নিমখ দিছোঁ। এইখিনি মই পুনৰ অকণমান দেৰি ভাজি ল'ম। এতিয়া আমাৰ পিঁয়াজ আৰু আদা নহৰুখিনি ভজা হৈ গৈছে, চাইডেদি তেল বেৰিছে। এতিয়া মই কাটি লোৱা বিলাহীটো দি দিছোঁ। এতিয়া পুনৰ এইখিনি ভালদৰে লৰাই ভাজি থাকিম। এতিয়া আমাৰ বিলাহীখিনি প্ৰায় সিজিছে, চাওকচোন ইমান ধুনীয়াকৈ সিজি গৈছে আৰু চাইডে ধুনীয়াকৈ তেল বিৰিঙিছে। এতিয়া আলুখিনি দি দিলোঁ। আলুখিনি দি পুনৰ ভালদৰে অলপ দেৰি লৰাই ভাজি ল'ম। এতিয়া মই পানী দি আগতে আলু দুডোখৰ ভাঙি দিছোঁ, যাতে শাকখন অকণমান ডাঠ হয়, গ্ৰেভিটো ডাঠ হয়, যাতে আলু দুডোখৰ ভাঙি দিছোঁ। এতিয়া মই ইয়াত ছজনা পাতখিনি দি দিম। ছজনা পাতখিনি যিহেতু সৰু সৰুকৈ হয়, সেইকাৰণে মই কটাৰী নাই কটা, হাতেৰে এনেদৰে অকণমান মুচৰি দিছোঁ। এইখিনি এতিয়া অকণমান লৰাই ল'ম, যাতে পাতখিনি অকণমান লেৰেলি যায়। লেৰেলি যোৱালৈকে অকণমান ভাজি ল'ম। তাৰপিছতে ইয়াত জোখমতে পানী দিম আৰু এতিয়া মই ইয়াত জোখমতে পানী দিছোঁ। এতিয়া গেছটো পূৰা হাই কৰি দিম আৰু এতিয়া অকণমান লৰাই লৈছোঁ পানী দি। এতিয়া গেছটো পূৰা হাই কৰি ঢাকোন দি শাকখিনি পূৰা বকবককৈ উতল আহিবলৈ দিম। এতিয়া আমাৰ শাক এয়া পূৰা বকবককৈ উতল আহিলে, এতিয়া ইয়াত ফ্ৰাই কৰি থোৱা কণীকেইটা দি আকৌ ঢাকি দিছোঁ। অলপ দেৰি আকৌ উতলিবলৈ দিম। এয়া আকৌ অলপ দেৰি পিছত ঢাকোনখন এৰাইছোঁ। এতিয়া আমাৰ শাকখন প্ৰায় হৈছেগৈ আৰু পানীও শুকাই আহিছে, নমাবলৈ একেবাৰে শেষত এয়া নৰসিংহৰ কুমলীয়া পাত দুটামান দিছোঁ। এইকেইটা দি ঢাকোনখন দি 2 মিনিটমান ৰাখিম। তাৰপিছত আমি গৰমে গৰমে ভাতৰ লগত নাইবা ৰুটিৰ লগত এতিয়া পৰিৱেশন কৰিম। এয়া মই এতিয়া বাতি এটাত উলিয়াই লৈছোঁ। এয়া টেষ্টি আমাৰ ছজনা পাতৰ সৈতে হাঁহৰ কণী ৰেডি হৈ গ'ল। এতিয়া আপোনালোকৰ দেখি বাৰু খাওঁ লাগিছেনে? মোৰ হ'লে জিভাৰ পানী পূৰা পৰিছে আৰু জল্দি ভাত খাওঁগৈ। গৰম ভাতৰ লগত খাওঁ। আৰু আপোনালোকে যদি কোনোবাই এনেদৰে নাই খোৱা বনাই খাই চাব, খুব ভাল লাগে খাবলৈ।
আৰু আজি ভিডিঅ'টো ভাবিছোঁ ইমানতে শেষ কৰি দিওঁ যদি ভিডিঅ'টো ভাল পালে তেনেহ'লে প্লিজ লাইক কৰিব কমেণ্ট কৰিব বহুত বেছি শ্বেয়াৰ কৰি দিব আৰু আপুনি যদি মোৰ চেনেলটো নতুনকৈ আছে তেন্তে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো টিপি অল কৰি দিব তেতিয়াহে মোৰ আহিবলগীয়া নতুন ভিডিঅ' নটিফিকেশ্যনবিলাক আপোনালোকে আগতীয়াকৈ পাই থাকিব ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ বাই বাই